পুৰণি মাটি উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিশু আৰু কিশোৰ গ্ৰন্থকাৰ উদ্বোধন। পশ্চিম যোৰহাটৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান পুৰণি মাটি উচ্চ মাধ্যমিক বিদ্যালয় আজি বিদ্যালয়ত ডিজিটেল প্ৰশিক্ষণৰ লগত সংগতি ৰাখি উদ্বোধন কৰা হয় এটা অত্যাধুনিক ডিজিটেল লাইব্ৰেৰী। দেৰগাঁও বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক ভৱেন্দ্ৰনাথ ফৰালিয়ে উদ্বোধন কৰে এই লাইব্ৰেৰী। অসম চৰকাৰৰ দ্বাৰা অনুমোদিত আৰু সমগ্ৰ শিক্ষা অসমৰ দ্বাৰা নিৰ্মিত কৰা হয় এই শিশু আৰু কিশোৰ গ্ৰন্থাগাৰটো। উল্লেখ্য যে দেৰগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত প্ৰায় 25খন বিদ্যালয়ত এই ডিজিটেল লাইব্ৰেৰীৰ সুবিধা প্ৰদান কৰা হৈছে বুলি ভাষণত উল্লেখ কৰে। আনহাতে এই বিদ্যালয়ৰ সন্মুখত এখন মিনি ষ্টেডিয়াম নিৰ্মাণৰ বাবে 1,51,00,000 টকা আৱৰ্তন দিয়ে যদিও দেৰগাঁও সমষ্টিৰ বিধায়ক মহোদয়ে অতি কম দিনৰ ভিতৰতে এখন আটক ধুনীয়া মিনি ষ্টেডিয়াম নিৰ্মাণ হৈ উঠিব পুৰণি মাটি উচ্চ মাধ্যমিক বিদ্যালয়ৰ চৌপাশত। আজি অনুষ্ঠিত এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত ভৱেন্দ্ৰনাথ ফৰালীৰ লগতে প্ৰকাশ বৰা, ঐশ্যুত কোঁৱৰ, ডিম্বেশ্বৰ বৰুৱা, ধৰ্মেন্দ্ৰ হাজৰিকা, উৎপল দাস, মুকুল কলিতা, মৃদুল ফুকন, যাদৱ দাস, তগৰ হাজৰিকা উপস্থিত থাকি অনুষ্ঠানৰ সৌষ্ঠৱ বৃদ্ধি কৰাৰ লগতে অনুষ্ঠানটি সাফল্যমণ্ডিত কৰি তোলাত সৰ্বতোপ্ৰকাৰে সহযোগিতা আগবঢ়ায়। বিজ্ঞান শিক্ষাৰ প্ৰসাৰৰ বাবে বিশেষভাৱে ব্যৱস্থা লৈছে। কেন্দ্ৰীয় চৰকাৰৰ সহযোগত অসম চৰকাৰৰ জৰিয়তে আমি সমগ্ৰ শিক্ষা অভিযান আঁচনিৰ অধীনত বিদ্যালয় বিদ্যালয় ডিজিটেল লাইব্ৰেৰী নিৰ্মাণ কৰাৰ আঁচনি লৈছোঁ আৰু সেই আঁচনিৰ অধীনত এই পুৰণি মাটি হাইস্কুলখনকে ধৰি মোৰ দেৰগাঁও সমষ্টিত 25খন বিদ্যালয়ত আমি ডিজিটেল লাইব্ৰেৰী নিৰ্মাণ কৰিছোঁ। বিজ্ঞান শিক্ষাৰ প্ৰয়োজনীয়তাৰ ওপৰত নিৰ্ভৰ কৰি কম্পিউটাৰ চায়েন্সৰ এপ্লিকেশ্যনৰ ওপৰত ছাত্ৰ ছাত্ৰীসকলে যাতে শিক্ষা গ্ৰহণ কৰি শিক্ষিত হয় তাৰ বাবেই এই ব্যৱস্থা আমি লৈছোঁ আৰু আমি আশা কৰিছোঁ প্ৰত্যেকখন বিদ্যালয়ৰে ছাত্ৰ ছাত্ৰীয়ে এই ডিজিটেল শিক্ষা গ্ৰহণ কৰি আমাৰ গোটেই পৃথিৱীৰ ভিতৰত যিটো গ্ল'বেল ভিলেজ কনচেপ্ট সেই কনচেপ্টটোক কাৰ্যকৰী ৰূপ দিবলৈ সক্ষম হ'ব। এই গৃহটি শুভ উদ্বোধন কৰিলে তাত সমগ্ৰ অসমবাসীৰ লগতে এই অনুষ্ঠানটি আজি আমাৰ দেৰগাঁও সমষ্টিৰ মাননীয় বিধায়কে কাম কৰা আমাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী তথা স্থানীয় ৰাইজে যথেষ্ট আনন্দ উপভোগ কৰিছে। আমিও লগতে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ উন্নতিৰ উৎকৰ্ষ সাধনৰ অৰ্থে এনে অনুদান আগতে আমি পোৱা নাছিলোঁ আৰু এই অনুদানে আজি বিদ্যালয়খনি ছাত্ৰ ছাত্ৰীৰ মনত যথেষ্ট উল্লাস উদ্দীপনাৰ ঠাই পাইছে। লগতে শিক্ষক শিক্ষয়িত্ৰীসকলৰ, অভিভাৱকসকলৰ, বিশ্বৰ সমগ্ৰ শিক্ষা বিভাগৰ লগতে আজি অনুষ্ঠানটিত এটা ডিজিটেল লাইব্ৰেৰীৰ জৰিয়তে আজি আমেৰিকা, ইউৰোপ এই দেশবিলাকৰ যিটো ডিজিটেল শিক্ষা সেই শিক্ষাভাগ আজি ক্লাছৰুমতে ছাত্ৰ ছাত্ৰীসকলে, শিক্ষাবিদসকলে, বিদগ্ধ পণ্ডিতসকলে আগবঢ়োৱা সেই শিক্ষা পদ্ধতিৰ, নতুন শিক্ষা আঁচনিৰ যিখিনি কথা তেখেতে এই ছাত্ৰ ছাত্ৰীসকলে অনায়াসে শিকিবলৈ সক্ষম হ'ব। আৰু আমাৰ যি বিদ্যালয় পুৰণিমাটি হাইস্কুলৰ যিটো ডিজিটেল লাইব্ৰেৰী আজি মাননীয় বিধায়ক মহোদয় শ্ৰীযুত ভৱেন্দ্ৰনাথ ভৰালীদেৱে শুভ উদ্বোধন কৰিলেহি। আমি আশা কৰিম এনে পদক্ষেপৰ দ্বাৰা আমাৰ ছাত্ৰ ছাত্ৰীসকল গ্ল'বেল এডুকেশ্যনৰ ক্ষেত্ৰত যথেষ্ট আগবাঢ়ি যাবলৈ সক্ষম হ'ব আৰু সকলোলৈকে ইয়াৰ পৰা বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। যোৰহাটৰ পৰা বিকি নিয়োগৰ ৰিপৰ্ট, প্ৰাত টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ।
নরূপ ন হাজারে প্রায় 30 বছরিয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনের এবার রাজ্যের মাজল স্বত্বাধিকারী প্রণীতা কলিতার দ্বারা প্রকাশিত আর অমরজ্যোতি প্রিন্টার্স গুয়াহী কমার্স কলেজের বিপরীত ফালে মুদ্রিত। আমার ঠিকানা মুখ্য কার্যালয় ফরেস্ট স্কুল হরিমন্দির পথ গুয়াহী আর অস্থায়ী কার্যালয়ের কলিতা মার্কেট বিজয়নগর কামরূপ। মোবাইল নং 9435114666 আর 7002472813 মেইল আইডি প্রভাতী @gmail.com।